Hello everyone. Hello everyone. Bonus episode of আপোনালোকৰ সকলো ব্লগ এটা লৈ আহিছো. আজি আমি এটা ঘৰলৈ যাব ওলাইছো. আজি হৈছে 15 ফেব্ৰুৱাৰী আৰু কাইলৈ আমাৰ মিছিং ফেষ্টিভেল আলি-আয়ে-লিগাং হয়, হেকানে মা ঘৰলৈ যাও। ন বুদু কত যাম আমি? মা ঘৰলৈ। কাৰ মা? আমি শিলাপথাৰ যাওঁ কৈ দিয়া। আমি শিলাপথাৰ যাওঁ। তো কাইলে কি কি হব? আজি পাটো ঘর রেডি হয়ে আছে, রেডি করেছে আর তো আপনাদের মানে দেখাম আলি-আয়ে-লিগাং অ্যাকচুয়ালি কি কি হয়। আমার চ্যানেলটো সাবস্ক্রাইব করে দিব আর ভিডিওটো হেকলকে চাব। মই যিমান পাৰো দেখাবলে চেষ্টা করিম কি কি প্রস্তুতি চলাইছে ঘরত। তো এতিয়া আমি ওলাও আর এতিয়া এটামান বাজিব হয়েছে, তাতো দুঘণ্টামান লাগিব শিলাপথাৰ গৈ পাওঁতে। তাৰপিছত মাহঁতে কি কি ৰেডি কৰিছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ন বুদু অ'কে আমি যাওঁ। আমি অকণমান আগত ঘৰ আহি পালোঁ, তাৰপিছত ভাত চাত খাই এতিয়া ইয়াত ৰেডি কৰিছে আৰু পুৰাং বান্ধিবলৈ। পুৰাং মানে টোপোলা ভাত আৰু দেখাই দিছোঁ। এইটো চাউল তিয়াই থৈছে, ইয়াত বৰা চাউল আৰু আমি যোনটো নৰ্মেলি ভাত খাওঁ সেইটো মিক্স কৰি তিয়াই থোৱা আছে দুই ঘণ্টামান। অকল বৰা চাউলটো হ'লে মানে কি হয় খাবলৈ আঠা এটা বেছি হৈ যায় আৰু সেইকাৰণে ভাল নালাগিব। এইটো পানী এনেকৈ টোপোলা হৈ যাব, এই টোপোলাটো তাৰপিছত বেছিকৈ গোটেইটো টোপোলা বান্ধি আমি পানী উতলাৰ পিছত দি দিম আৰু ইয়াত। এইটো পুৰাং বুলি কওঁ আমি মিচিঙত, এইটো পুৰাং বুলি কয় আৰু। গৰম গৰম এই ধোৱা ওলাই আছে। গৰম হৈ আছে, ভাল হৈছে। সেইটো কালি আমি মাটিদাইল লগত খাম আৰু, এইটো আৰু মাটিদাইলটো একেলগে খোৱা হয়। কাইলৈ মাটিদাইল গাহৰি একেলগে চব্জি বনাই খোৱা হ'ব আৰু, এনেকৈও ভাল লাগিছে। বহুত দিনৰ পিছত খাইছোঁ আৰু। আজি বনোৱা হৈছে কাৰণ কাইলৈ কাৰো সময় নহ'ব এইটো বনাবলৈ, আৰু বনাবলৈতো 3-4 ঘণ্টামানটো লাগেই কাৰণ টোপোলা বনাওঁতে টাইম লাগে। তাৰপিছত আকৌ টোপোলাটো পানীত উতলা পানীত দি চাই থাকিব লাগে আৰু মাজে মাজে লুটিয়াব লাগে। তো সেইকাৰণে ৰাতিপুৱা টাইম নহয় কাৰণে আজিয়ে কৰি থৈ দিয়া হয়। আৰু এইটো টোপোলাটো ঠাণ্ডা দিনত 4-5 দিন ভালকৈ থাকে, বেয়া নহয় নুগুন্ধাই। সেইকাৰণে চবেই আৰু আজিয়ে চব ৰেডি কৰি থৈ দিয়ে, কাইলৈ চবেই একেলগে আলি-আয়ে-লিগাং পাতিব, তাতে আমি ৰাতিপুৱা যাম। তাৰ ৰাতিপুৱা কি কি নিয়ম হয় ময়ো আজিলৈকে ভালকৈ প্ৰথমৰ পৰা চাই পোৱা নাই, কাইলৈ চেষ্টা কৰিম যাবলৈ সোনকালে। সদায় মই দেৰিকৈ যাওঁ বা কেতিয়াবা মই ইয়াত নাথাকোঁৱেই, বেছিভাগ নাথাকোঁৱেই।
তো এবারহে চান্স পাইছো আগদিনা আহি এইবোৰ চাবলে, সেইকাৰণে কাইলে সোনকালে ষ্টাৰ্ট হয়। আৰু কি কি নিয়ম হয় প্ৰথমৰ পৰা মই দেখাবলৈ চেষ্টা কৰিম, আৰু মই নিজে যাব পাৰিমনে নোৱাৰিম, কিন্তু হ'লেও ওলাম আৰু চাওঁ। আমাৰ ঘৰৰ ওচৰতে মুৰং ঘৰটো আছে, আৰু তাতে যিমান আমাৰ গলিত মিচিং মানুহ আছে চবে একেলগে আহি তাতে আলি আই লৃগাং পাতিব। আৰু কাইলৈ আলি আই লৃগাঙত মই পিন্ধিম, আমিতো পিন্ধিব লাগিব ট্ৰেডিশ্যনেল ড্ৰেছ, সেইকাৰণে মাক কৈ থৈছিলোঁ আৰু কাপোৰ এযোৰ দিবলৈ। মোৰ ওচৰত ইমান বেছি ভাল ভাল নাই, সেইকাৰণে মাক ক'লোঁ এযোৰ ৰেডি কৰি থৈ দিবলৈ। মায়ে এযোৰ ৰেডি কৰি থৈ দিছে, মই কালি ব্লেক কালাৰ এযোৰ পিন্ধিম। মায়ে যেতিয়া পায় কিনি থৈ দিয়ে ইয়াৰ, আৰু আৰু মই বা ভণ্টি যেতিয়া আহে যদি দৰকাৰ হয় পিন্ধো, চিলাই মেলি থৈ দিছে। এইবোৰ দেখাই দিছোঁ আপোনালোক, এইটো ব্লেক কালাৰ, অকণমান হেভি আছে, কালি ভাবিছোঁ এইটোকে পিন্ধো বুলি। কেইদিনমান আগত যেতিয়া আহিছিলোঁ তেতিয়া দেখিছিলোঁ আৰু এইযোৰ কাপোৰ, তেতিয়া মই কৈ থৈছিলোঁ ৰেডি কৰি থৈ দিব এইযোৰকে পিন্ধিম বুলি। তো মায়ে ৰেডি কৰি চিলাই মেলি চিলাই ৰেডি কৰি থৈ দিছে, তো কাইলৈ পিন্ধিম। মায়ে কি হয় কাপোৰ বেপাৰী আহিলে মানে নিজে নিপিন্ধিলেও এনেই কিনি থৈ দিয়ে, আৰু তাৰপিছত মই নহ'লে ভণ্টি পিন্ধা হয়। মাও কেতিয়াবা বিয়া চিয়া হ'লে মানে আমাৰ মিচিং বিয়াবোৰতো নিজৰ ট্ৰেডিশ্যনেল ড্ৰেছটোহে বেছি চলে, পাটৰ চাটৰটো ইমান নিপিন্ধে, তো পিন্ধা হয় আৰু। হ'লেও মই মাজে মাজে মাৰ কাপোৰবোৰ চাই লৈ যাওঁ, আকৌ কেইদিনমান পিন্ধিম। মই মোৰ যদি বিয়া চিয়া থাকে বা ক'ৰবাত পাৰ্টি থাকে মই লৈ যাওঁ, আৰু এবাৰ দুবাৰ পিন্ধি আকৌ মাক ঘূৰাই দিওঁ, আৰু তেনেকুৱা হয় আৰু এক্সচেঞ্জিং। নহ'লে ভণ্টি থাকিলে ভণ্টিৰ মই লৈ যাওঁ, এনেকৈ চলে আৰু। কাৰণ ইমান মেখেলা চাদৰ পিন্ধা নহয় কাৰণে আৰু কিনাও নহয়, আৰু ডিজাইনবোৰতো ইমান চেঞ্জ হৈ থাকে। তো মই কালি এইটো পিন্ধিম আৰু আপোনালোকক দেখাম। আমি উঠিলোঁ, এতিয়া ঘৰত প্ৰস্তুতি চলাই আছে, তাৰপিছতহে আমি তাত যাম। এতিয়া খাই চাহ তাহ খাই আছোঁ আৰু, চাহ তাহ খাই লৈ তাৰপিছত ঘৰৰ কামবোৰ কৰি তেতিয়াহে চবেই ওলাম আৰু একেলগে। আৰু চাহটো ৰেডি হৈ আছে, এতিয়ালৈকে একো হোৱা নাই। মই গাহৰি নেখাওঁ যে, সেইকাৰণে একেলগে চিকেনকে বনাই দিছে। আৰু আজি মেইন ডিছটো হৈছে মাটি দাইল গাহৰিৰ লগত বা মাটি দাইল চিকেন লগত, তো তাকে বনাই আছে বৌয়ে। আমি চবেই বনাই লওঁ মিলি, তাৰপিছত তাত যাম আৰু ৰেডি হ'ম গা চা ধুই।
আমি আহিলো ইয়াত ইয়াতে সবে একেলগে পাতে আৰু তাছে এটো মুৰং ঘৰ হয় আজি নতুনকে ইনগ্ৰেশ্বন কৰিছে তাকে মই সাবলৈ আহিছো আৰু ওপৰটো গাহৰি চাৰি পুৰি থৈছে আজি আমি নতুন মুৰং ঘৰ ওপেনিং কৰিছো আৰু ইয়াৰ লগে লগে মানে আমাৰ কি হ'ল এটো আমাৰ চৌকা মৰাম মৰাম বুলি কয় তাৰপিছতে ইয়াৰ এইটো গৰাব বুলি কয় আৰু আমাৰ মিচিং মানুহৰ নিয়ম আছে গাহৰি মাৰি কিনে এনেকৈ মাথাটো ওলমাই কিনে আমাৰ এনেকৈ খোৱা এটা নিয়ম আছে সেই নিয়মৰ মতে আমাৰ ৰাখি থৈ দিছে আৰু ইয়াৰ গাহৰি মাংস আমাৰ এনেকৈ খৰিকা দিছে জুই জ্বলাই থৈ দিছে আৰু ওপৰত মাংস ৰাখিছে ইয়াৰ লগতে আমাৰ এতিয়া সৰু সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰ সকলোৱে আমি নিজৰ এই ইউনিফৰ্ম ড্ৰেছ পিন্ধি পিনি আমি নাচ গান কৰিবলৈ আমি আৰম্ভ কৰিছোঁ অলপ আগতে আমি পথাৰত গ'লোঁ তাত খেতি কৰিলোঁগৈ খেতি কৰিলোঁ আমি গোটেইখনে খেতি শস্য সিঁচিলোঁ শস্য সিঁচি আহি মেলি এতিয়া আমাৰ গোটেইখনে মানে নাচ গান আমি আৰম্ভ কৰা আমি হেৰি কৰিছোঁ ইয়াৰ লগতে এতিয়া ৰন্ধা বঢ়াও হৈ আছে সেইফাললৈ আমাৰ ৰন্ধা বঢ়া কৰি আছে গাহৰি কটাই গাহৰি কাটি আছে চব্জি বনাই চব্জি পিঠা ৱিং আৰু আমাৰ কচুৰ লগত গাহৰি মাংস দি আজি আমাৰ বনায় সেইখিনি আমাৰ বনাই আছে শুকান মাছ দি কচু শাক দি বনায় সেইখিনি আজি আমাৰ হেৰি আমাৰ মিচিং সমাজৰ আলি-আয়ে-লিগাঙৰ আজি খাব সকলোৱে মিলিজুলি ডাঙৰ সৰু ক'বলৈ নাই জ্যেষ্ঠসকল এতিয়া আমাৰ কেঁচা মুৰং ঘৰত বহি আমাৰ তেওঁলোকে এই অলপ কিছুমান সৰু মানে পুদে পোৱাক বুলি কয় পুদে পোৱাক বুলি কয় সেইটো ভালকৈ পুদে পোৱাক কৰি মেলি এতিয়া সেইখিনিকে তেওঁলোকে লক্ষী হিচাপে আমাৰ ইয়াত তাত খাই আছে আৰু ইয়াৰ লগে লগে আমাৰ এতিয়া এই খেল হেৰি বুলি কয় নাচ গানবিলাক আৰম্ভ হ'ব এয়া আমাৰ মিচিং সংস্কৃতিৰ আলি-আয়ে-লিগাঙৰ বুধবাৰটোত আমাৰ এইখিনি কৰা হয় আমি মুৰং ঘৰৰ পৰা এতিয়া ঘৰলৈ আহিলোঁ তাৰপিছত অকণ ভোক লাগিছিলে লাঞ্চ কৰি লওঁ বুলি ভাবিছোঁ তো আমাৰ আজি আজি আছে থালিত আলি-আয়ে-লিগাং স্পেচিয়েল দেখাই দিছোঁ আপোনালোকক কি আছে এইটো পুৰাং বুলি কয় টোপোলা ভাত হয় আৰু তাৰপিছত এইটো মাটি দাইল আৰু চিকেন এইটো ইয়াত আছে চিকেন বেতগাজ ভাজি আৰু এইফালে আছে পৰ্ক আৰু লাইশাক পৰ্ক আৰু লাই এতিয়া আমি খাম ন এতিয়া এইটো খাবা এতিয়া পুৰাং খাম মাটি দাইল খাম তো আজি আমাৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কৈ দিয়া আকৌ নেক্সট ভিডিঅ' লগ পাম ঠিক আছে বাই আজি আলি-আয়ে-লিগাঙত আমাৰ এই মিচিং ইউটিউবাৰ হয় একদম ফেমাছ ইউটিউবাৰ যতীন্দ্ৰ পাইট আমাৰ ঘৰলৈ আহিছে তাকে অকণমান দেখাই দিছোঁ আৰু তো আলি-আয়ে-লিগাঙটো হৈছে আমাৰ মিচিং সমাজৰ কাৰণে এটা কৃষিভিত্তিক উৎসৱ গতিকে সমূহ মোৰ মিচিংভাষী তথা মোৰ আমাৰ মানে অসমবাসী ৰাইজলৈ আলি-আয়ে-লিগাঙৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ মানে জুনমণি বাহঁতৰ ঘৰত আহিলোঁ আৰু লিগাঙৰ যিটো পৰ আপংটো আমাৰ কাৰণে অতি মৰমৰ বুলিও ক'ব পাৰি বা এই আপং আপং হয় খাব আহিলোঁ আৰু তৰাপাতত দিয়া ভাত খাব আহিলোঁ বিৰাট মজা এনেই মই ভাইটিৰ ব্লগবোৰ চাই থাকোঁ আজি ফাৰ্ষ্ট লগ পাইছোঁ সেইকাৰণে ভিডিঅ' এটা বনাই দিছোঁ আৰু এতিয়া ওচৰৰ ঘৰ মাহীহঁতৰ ঘৰলৈ যাওঁ আমি চবেই আলি-আয়ে-লিগাং খাবলৈ আৰু